हेलो एवरीवन, वेलकम टू द चेनेल। सो भिडिओ तो बेसि दीघल नक जिस मेट्रिक दी आसा तुम लोग सबा 2 मिनिटमानते शेष हो जा भिडिओ कम तुम लोग क्या मोबाइल विश्वास लगे बहुते मैं केपशन तो चाय पे आगे और जिस नतुनक ट्रेन में आसा तुम लोग कह थो मैं बेलेग चेनेल जिको चेनेल फलो कर आगते क्या 10 बार भाबा कारण मेट्रिकर कारण इम्पर्टेन्ट मैं डायग्राम किसान दिल्ली मैं तुम लोग न्यूरोन छवि तो आ নিউৰনৰ ছবিটো আহিব বুলি কৈছিলোঁ তোমালোকৰ চেপ্টাৰ নম্বৰ 7 চাগে আই থিংক অঁ নিয়ন্ত্ৰণৰ সমন্বয় নিউৰনৰ ছবিটো আহিব বুলি ক'লোঁ তেতিয়া বহুতে কমেণ্ট দিলে মোক যে ব্লু প্ৰিণ্টৰ মতে বোলে সেইটো চেপ্টাৰৰ পৰা ছবি নাহে চেপ্টাৰ নম্বৰ 8 আৰু কিবা 13 তেনেকুৱা বুলি কৈছিলে মানে স্কিল বেছ কুৱেশ্যন মানে ডায়েগ্ৰাম হয় আৰু সেইটো কাৰণে এই নিউৰনৰ ছবিটো নাহে কাৰণ সেইটো চেপ্টাৰ স্কিল বেছত নাই तुम लोग मैं भिडिओ क्या प्रूफ देखा दूम लास्ट तक कैसे क्या एज साइंस गुरु एजने बोले कैसे क्या विज्ञान गुरु एट आसे कले स्किल बेस मैं क्वेश्चन मैं डायग्राम है बहुते स्किल बेस क्वेश्चन सीटों कारण डायग्राम होने मैंने निरण छवि ये नाचाले इतना मैं तुम लोग मेसेज देखा दीसूँ आज मैं मेसेज एने ढेर मेसेज आज जास्ट एट देखा दीसूँ चेनेल नाम तो कटि दीसूँ बार चाह स्क्रीन सो क्यों कैसो कारण आज निरण छविटे मैं कैसी जो स्किल बेस क्वेश्चन मैं डायग्राम नो कमप्लीट तुम लोग फेक इनफर्मेशन दी आसे और तुम लोग कैसे अलग एक्सपीरियंस मानुर फलो करा कि कमेन्ट मैं भिडिओ जो मैं मैं कैसी निरण छवि कमेन्ट सबे लिखी आसे और आपुनी एक नजाने ब्लू प्रिंट मते फलो हम मैं और चाहूँ मैं तैयार बहुत रिप्लाई दिल एग्जाम टाइम चाबाचन তাৰপিছত মই এটা ভিডিঅ' বনাই দিছিলোঁ দুইটা ভিডিঅ' মই ইয়াৰ পিছত লগ লগাই দিম তোমালোকে চাই ল'বা গতিকে আজিটো দেখিলে ছায়েন্সত গৈ নিউৰনৰ ছবিটো আহিলে মই বহুত এনালাইচিছ কৰি পেলাই বস্তুবিলাক কওঁ সেইটো কাৰণে ফ'ল' কৰিবা যিকোনো ইউটিউব চেনেল ফ'ল' কৰাৰ আগতে একবাৰ ভাবিবা যে সঁচাই হয়নে নহয় মানুহজনে নিজে মানে চোৱা এক্সপিৰিয়েঞ্চ মানুহৰ পৰা ফ'ল' কৰিবা তেওঁ নিজেনো কিমানখিনি কৰিছিলে এক্সামত গৈ সেইটো চাই ল'বা আগতে কাৰণ বহুতে তোমালোকক বহুত এডভাইচ দিব ইউটিউব চেনেলত আহি পেলাই কথা কৈ থকা সেইটোতো সহজ কথা চবেই ক'ব পাৰে কিন্তু যোনে নিজে এটা সেইটো এচিভ কৰি আহিছে সেইটো বস্তু চাবা তেওঁ ফ'ল' কৰিবা মই কোৱা নাই যে মোৰ পৰা ফ'ল' কৰিবা আৰু বহুত ভাল ভাল ইউটিউব চেনেল আছে ইণ্ডিয়াৰ বহুত IITian NITian বহুত ভাল ভাল ষ্টুডেণ্টে ইউটিউব চেনেল খোলা আছে চ' তেওঁ হিন্দী কথা কৈছোঁ চ' সিহঁতৰ ফ'ল' কৰিবা কিন্তু সেইটোৱে অসমৰ তেনেকুৱা মানে ইমান বিশ্বাসযোগ্য মই তোমালোকক কৈছিলোঁ ন অলপ আগত অসমৰ বিশ্বাসযোগ্য চেনেল আটাইতকৈ সেইটো কাৰণে কৈছিলোঁ মই ভাল এডভাইচে দিওঁ গতিকে মন গ'লে ফ'ল' কৰিবা নহ'লে নকৰিলেও হ'ল আৰু ভিডিঅ' দুটা লগাই দিছোঁ চাই লোৱা বুজি কৈছোঁ নেক্সট তোমালোকে নিয়ন্ত্ৰণ আৰু সমন্বয় চেপ্টাৰ নম্বৰ 7 এই চেপ্টাৰটোৰ পৰা তোমালোকে নিউৰনৰ ছবিটো একবাৰ চাই ল'বা ওপৰে ওপৰে নিউৰনৰ মই ছায়েন্সৰ কিছুমান ইম্পৰ্টেণ্ট ডায়েগ্ৰামৰ ওপৰত মানে কোনটো চেপ্টাৰৰ পৰা কি কি ডায়েগ্ৰাম আহিব পাৰে তাতে বহুতে কমেণ্ট দিছে যে 2-3টা চেপ্টাৰৰ পৰাহে বোলে ডায়েগ্ৰাম আহিব ব্লু প্ৰিণ্টত লিখা আছে মই ক'তনো লিখা আছে ব্লু প্ৰিণ্টটো মই 3-4 বাৰ মানে একবাৰ পঢ়ি চালোঁ তাৰপিছত ক'তো সেইটো বস্তু লিখাই নাই তাৰপিছত কমেণ্টত মই যেতিয়া ৰিপ্লাই দিলোঁ সিহঁতে বহুতে দিছে যে স্কিল বেছড কুৱেশ্যন মানে বোলে ডায়েগ্ৰাম হয় এতিয়া সেই বস্তুটো তোমালোকক কোনে এই মিছ ইনফৰ্মেশ্যনটো দিলে কতো এইটো মেনশ্যনে নাই স্কিল বেছ কুৱেশ্যন মানে যে ডায়েগ্ৰাম হয় মই এটা প্ৰুফটো দেখাই দিছোঁ স্ক্ৰীনত মই দেখাই দিম লাষ্ট ইয়াৰ ব্লু প্ৰিণ্টটোত স্কিল বেছ কুৱেশ্যন কিহৰ পৰা আহিব বুলি আছিলে অকল জীৱই কেনেকৈ বংশ বিস্তাৰ কৰে মানে চেপ্টাৰ নম্বৰ 8 সেই চেপ্টাৰটোৰ পৰা স্কিল বেছ কুৱেশ্যন আহিব বুলি আছিলে বাকীকেইটাত অকল নলেজ বেছড আৰু এপ্লিকেশ্যন বেছ কুৱেশ্যন আছে ঠিক আছে 2 নম্বৰীয়া 3 নম্বৰীয়া বাট লাষ্ট ইয়াৰ কুৱেশ্যন পেপাৰখন যদি তোমালোকে চোৱা ডায়েগ্ৰাম আহিছে চেপ্টাৰ নম্বৰ 6 চেপ্টাৰ নম্বৰ 7ৰ পৰা মানে চেপ্টাৰ নম্বৰ 6ত এমিবাৰে